हेलो फ्रेंड्स मोर चेनेलলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আশা কৰো আপোনালোক সকলোৱে ভালে আছে মই আজি আপোনালোকৰ লগত শেয়াৰ কৰিব ওলাইছো এবিধ শাকৰ বিষয়ে এই শাকবিধৰ নাম হৈছে ব্ৰাহ্মী শাক আমাৰ মগজুৰ বিকাশৰ কাৰণে বা মগজুৰ উন্নতিৰ কাৰণে আমি এই শাকবিধ ব্যৱহাৰ কৰো বা খাও ইয়াক ব্ৰেইন বুষ্টাৰ বুলি কোৱা হয় কাৰণ যেহেতু মগজুৰ মানে উৎকৰ্ষ সাধন কৰে গতিকে ইয়াক আমি ব্ৰেইন বুষ্টাৰ বুলিও কওঁ আমাৰ যেটো এলজাইমাৰ বেমাৰ আছে হে এলজাইমাৰ বেমাৰটো উপশম কৰাটো এই শাকবিধে বহুতখিনি আমাক সহায় কৰে ইয়াৰ উপৰিও মানে ব্ৰেইনৰ উপৰিও আমাৰ শৰীৰৰ কাৰণেও ই বহুত উপকাৰী হয় আয়ুৰ্বেদত ইয়াৰ এটা ভাল নাম আছে বহুত পুৰণি কালৰ পৰা ইয়াৰ ব্যৱহাৰ চলি আহিছে অথৰ্ব বেদ চৰক সংহিতা এইবিলাকতো ইয়াৰ উল্লেখ আছে এতিয়া মই আপোনালোকক কম এই শাকবিধ আমি কেনেকৈ গ্ৰো কৰো বা কেনেকৈ কেনেকৈ ইয়াৰ যতন লওঁ আৰু এই শাকবিধ আমি কেনেকৈ খাওঁ এই বিষয়ে মই আপোনালোকক কম এই শাকবিধ আমি থালৰ পৰাই গ্ৰো কৰো কাৰণ ইয়াত যিবিলাক থাল ওলাই এই থালবিলাক আমি যদি মাটিত ৰুই দিওঁ তেতিয়া হলে ইয়াৰ তাৰ পৰা হিপা ওলাই কিন্তু আমাৰ হিপা থকা থাল হলে ইয়াৰ বেছি ভাল হয় পটককে হৈ যায় কিন্তু হিপা নথকা থাল হলে অলপ মানে কেতিয়াবা নহবও পাৰে সেই কাৰণে আমি হিপা থকা যদি থাল হয় বেছি ভাল হয় আৰু অলপ ডাঙৰ হলে ইয়াৰ হিপা ওলাবই ধৰে মানে থালবিলাক যদি অলপ ডাঙৰ হৈ যায় তেতিয়া হলে ইয়াৰ হিপা ওলাবই ধৰে আৰু সেই হিপা থকা থালবিলাক আমি ৰুই দিলে ই হৈ যায় আমি যদি ইয়াক মাটিত লগাও তেতিয়া আমি সাৰ তেনেকৈ নিদিলেও হয় কিন্তু যদি আমি ইয়াক টাবত লগাও তেতিয়া হলে ইয়াক সাৰৰ কথা চিন্তা কৰিবই লাগিব আৰু মই ইয়াৰ থাৰ্মকলৰ বাকচত লগাইছিলো এনেকৈ আৰু যেতিয়া মই লগাও তেতিয়া ইয়াত মাটিৰ লগত অকল গোবৰ দিছিলো মানে গোবৰৰ কম্পোষ্ট ব্যৱহাৰ কৰিছিলো আৰু তেনেকৈ এইখিনি মই লগাই দিছো আৰু আপোনালোকে অন্য ভাৰ্মি কম্পোষ্ট এনেকৈও দিব পাৰে তেনেকৈ দিও লগাব পাৰে কিন্তু বিশেষ ইমান নালাগে মানে একদম ৰিচ সয়েল নালাগে ইয়াক মানে অকল অলপ সাৰ যেহেতু আমি টাবত লগাও বা এনেকুৱা থাৰ্মকলৰ বাকচত লগাও অলপ সাৰ দিবই লাগিব এনেকৈ আৰু মোৰখিনি ধুনীয়া হৈছে এয়া চাওক মই আজি এইখিনি উঠাবলৈ লৈছো ভাজি খাবৰ কাৰণে মই এনেকৈ কাটিছো আৰু এনেকৈ আগবিলাক কাটি লৈ খাব লাগে যেহেতু মোৰ বহুত হৈছে মই আজি বহুতখিনি উঠাম এদিনত অলপকে খালেও ইয়াৰ মানে উপকাৰী গুণটো পোৱা যায় মানে এজন মানুহে এদিনত 3টা আগ খালেও হৈ যায় কিন্তু যেহেতু মই আজি বহুতখিনি দেখিছো একেলগে ডাঙৰ হৈছে সেই কাৰণে কিছু উঠাইয়ে লম এনেকৈ যেতিয়া এনেকৈ কাটিম তাৰ পৰা আৰু 2টা ঠানি ওলাব আৰু এই মানে থালবিলাকে আৰু ডাঙৰ হৈ আমি আকৌ খাব পৰা হৈ যাম মই কাটিছো এনেকৈ যিমানখিনি সম্ভৱ হয় ইমানখিনি কাটিম গোটেইখিনি বাৰু নাকাটো যিমানবিলাক মানে দীঘল হৈ আছে গোটেইখিনি কাটি লম নহলে বেছি হৈ যাব ইয়াতে এনেকৈ মই ইমানখিনি কাটিলো আজি এয়া চাওক ইমানখিনিলৈকে কাটিলো ইমানখিনি কটাৰ পিছতো আৰু ইয়াতে বহুতখিনি আছে এয়া চাওক মানে নেক্সট ডে বা তাৰ পিছতো খাব পৰাকে আৰু থাকি গল এনেকৈ ইয়াৰ সোৱাদটো তিতা হয় মই আপোনালোকক ক'ব পাহৰিছো ইয়াৰ সোৱাদটো বহুত তিতা হয় আৰু ই তিতা ভাজি হিচাপে আমি খাব লাগে আৰু এটা কথা ইয়াক আমি ঘিত ভাজি খালেহে বেছি ভাল মানে মিঠাতেল বা এনেকুৱা তেলতো ভাজি খাব পাৰি কিন্তু হেতু নকৰি আমি যদি ঘিত ভাজি খাওঁ ইয়াৰ উপকাৰটো আমি বেছি পাওঁ সেই কাৰণে আগৰ দিনৰ পৰা ইয়াত ঘিত ভাজি খোৱা এটা মানে নিয়ম আছে কিন্তু মই ইয়াত শুনামতে ইয়াক গাখীৰত খাব নালাগে মানে তিতা কিছুমান গাখীৰত খায় কিন্তু এই তিতাটো গাখীৰত খাব নালাগে তেনেকৈ মানে শুনা পাইছো সেই কাৰণে মই গাখীৰত কেতিয়াও খোৱা নাই কিন্তু ঘিত ভাজি খাওঁ মই যিমানখিনি খাওঁ এনেকৈ ঘিত ভাজি খাওঁ আৰু ঘিত ভাজি খালে বেছি খাবলৈও ভাল হয় আৰু তিতাটো অলপ হ'লেও কম লাগে তেলত ভজাতকৈ এই শাকবিধ ৰদ পৰা ঠাইত হয় কিন্তু সেমি সেডতো ইয়াৰ গ্ৰোথ ভাল হয় আৰু ইয়াক প্ৰচুৰ পৰিমাণে পানীৰ দৰকাৰ হয় যে মানে মাটিটো শুকাই থাকিব নালাগে মাটিটো শুকাই থাকিলে ইয়াৰ গ্ৰোথ একেবাৰে কমি যায় সেই কাৰণে ইয়াক মানে প্ৰচুৰ পৰিমাণে পানী দিব লাগে ফ্ৰেন্ডছ আজিলৈ ভিডিওটো এইখিনিয়ে ভিডিওটো যদি ভাল লাগিছে তেতিয়া হলে লাইক কৰিব শেয়াৰ কৰিব আৰু মোৰ চেনেলটো যদি নতুন হয় তেতিয়া হলে সাবস্ক্ৰাইব কৰিব নেক্সট ভিডিওলৈকে বাই